নীতিশ কুমাৰৰ ইউ টাৰ্ণ। চৌবিশৰ মহাৰণৰ প্ৰাক মুহূৰ্তত নীতিশ কুমাৰৰ সাংঘাতিক কান্ধুলি লুটি, দেখি শুনি হতবাক দেশ। ইন্দি ব্লকৰ প্ৰধানমন্ত্ৰী হোৱাৰ আশা বিসৰ্জন দি বিজেপিৰ ইন্ধনত বিহাৰৰ গাদী সুৰক্ষিত কৰাৰ যত্ন নীতিহীন নীতিশ কুমাৰৰ। আৰ জে ডি এৰি বিজেপিৰে মিত্ৰতা কৰি পুনৰ চৰকাৰ গঠনৰ কুচকাৱাজ জে ডি ইউৰ মুৰব্বী নীতিশ কুমাৰৰ। নীতিশ কুমাৰ তেজস্বী যাদৱৰ মিলাপ্ৰীতিৰে গঢ়া সংসাৰ প্ৰায় ভংগ। পুৰণি সংগী বিজেপিৰ কাষ চাপি এন ডি এৰ অংশ হবলৈ মন নীতিশৰ। দেওবাৰে এন ডি এ জোঁটত যোগ হবলৈ শনিবাৰে বিহাৰৰ মুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগৰ যুঁজা চলাইছে নীতিশ কুমাৰে। আজ দিল্লী মে ভি কাহা থা কি ৰাজনীতি মে কোই দৰৱাজা পাৰমানেণ্ট বন্দ নহীঁ হোতা। একদম স্বাগত কৰনে কে লিয়ে আপ। ইফালে নীতিশ কুমাৰক গুৰুত্ব নিদি ইন্দি ব্লকৰ নেত্ৰী মমতা বেনাৰ্জীয়ে কলে নীতিশ কুমাৰ বিজেপিলৈ গলে বিৰোধী জোঁটত হেনো কোনো প্ৰভাৱ নপৰে। নীতিশ কুমাৰৰ কান্ধুলি লুটিক লৈ তাচ্ছিল্য আৰু প্ৰতিক্ৰিয়া ইন্দি ব্লকৰ অন্যান্য নেতাৰো। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নীতিশ কুমাৰৰ ইউ টাৰ্ণ। চৌবিশৰ মহাৰণৰ প্ৰাক মুহূৰ্তত নীতিশ কুমাৰৰ সাংঘাতিক কান্ধুলি লুটি, দেখি শুনি হতবাক দেশ। ইন্দি ব্লকৰ প্ৰধানমন্ত্ৰী হোৱাৰ আশা বিসৰ্জন দি বিজেপিৰ ইন্ধনত বিহাৰৰ গাদী সুৰক্ষিত কৰাৰ যত্ন নীতিহীন নীতিশ কুমাৰৰ। আৰ জে ডি এৰি বিজেপিৰে মিত্ৰতা কৰি পুনৰ চৰকাৰ গঠনৰ কুচকাৱাজ জে ডি ইউৰ মুৰব্বী নীতিশ কুমাৰৰ। নীতিশ কুমাৰ তেজস্বী যাদৱৰ মিলাপ্ৰীতিৰে গঢ়া সংসাৰ প্ৰায় ভংগ। পুৰণি সংগী বিজেপিৰ কাষ চাপি এন ডি এৰ অংশ হবলৈ মন নীতিশৰ। দেওবাৰে এন ডি এ জোঁটত যোগ হবলৈ শনিবাৰে বিহাৰৰ মুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগৰ যুঁজা চলাইছে নীতিশ কুমাৰে। আজ দিল্লী মে ভি কাহা থা কি ৰাজনীতি মে কোই দৰৱাজা পাৰমানেণ্ট বন্দ নহীঁ হোতা। একদম স্বাগত কৰনে কে লিয়ে আপ। ইফালে নীতিশ কুমাৰক গুৰুত্ব নিদি ইন্দি ব্লকৰ নেত্ৰী মমতা বেনাৰ্জীয়ে কলে নীতিশ কুমাৰ বিজেপিলৈ গলে বিৰোধী জোঁটত হেনো কোনো প্ৰভাৱ নপৰে। নীতিশ কুমাৰৰ কান্ধুলি লুটিক লৈ তাচ্ছিল্য আৰু প্ৰতিক্ৰিয়া ইন্দি ব্লকৰ অন্যান্য নেতাৰো। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নীতিশ কুমাৰৰ ইউ টাৰ্ণ। চৌবিশৰ মহাৰণৰ প্ৰাক মুহূৰ্তত নীতিশ কুমাৰৰ সাংঘাতিক কান্ধুলি লুটি, দেখি শুনি হতবাক দেশ। ইন্দি ব্লকৰ প্ৰধানমন্ত্ৰী হোৱাৰ আশা বিসৰ্জন দি বিজেপিৰ ইন্ধনত বিহাৰৰ গাদী সুৰক্ষিত কৰাৰ যত্ন নীতিহীন নীতিশ কুমাৰৰ। আৰ জে ডি এৰি বিজেপিৰে মিত্ৰতা কৰি পুনৰ চৰকাৰ গঠনৰ কুচকাৱাজ জে ডি ইউৰ মুৰব্বী নীতিশ কুমাৰৰ। নীতিশ কুমাৰ তেজস্বী যাদৱৰ মিলাপ্ৰীতিৰে গঢ়া সংসাৰ প্ৰায় ভংগ। পুৰণি সংগী বিজেপিৰ কাষ চাপি এন ডি এৰ অংশ হবলৈ মন নীতিশৰ। দেওবাৰে এন ডি এ জোঁটত যোগ হবলৈ শনিবাৰে বিহাৰৰ মুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগৰ যুঁজা চলাইছে নীতিশ কুমাৰে। আজ দিল্লী মে ভি কাহা থা কি ৰাজনীতি মে কোই দৰৱাজা পাৰমানেণ্ট বন্দ নহীঁ হোতা। একদম স্বাগত কৰনে কে লিয়ে আপ। ইফালে নীতিশ কুমাৰক গুৰুত্ব নিদি ইন্দি ব্লকৰ নেত্ৰী মমতা বেনাৰ্জীয়ে কলে নীতিশ কুমাৰ বিজেপিলৈ গলে বিৰোধী জোঁটত হেনো কোনো প্ৰভাৱ নপৰে। নীতিশ কুমাৰৰ কান্ধুলি লুটিক লৈ তাচ্ছিল্য আৰু প্ৰতিক্ৰিয়া ইন্দি ব্লকৰ অন্যান্য নেতাৰো। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।